Big breaking news, Guwahati Bokisto Arukir Birute, ex Sansuloko Abitu Tapano says Jo Tini, Huramokto, Abosta Toka Aroke, Egoraki Dubokok, Nirmon Pohar Kurise, Armoria, Horibongar Guru to Abitu Tapano says Tini Aroki Bikoyar Birute, our Bokisto noted Gaduasil, Modopankuri Gaduasil out Arpasuti, Hamano Kotate, Ezon Dubokok, Moria, Horibongar Guru to Abitu Tapano says Homoyot, Aroki, Barokok Bulikuahoyari, Rokok, Aroki Zetia, Danobi Rub. দেখিবলৈ পোৱা যায় তেতিয়া এই সকল দানৱী ৰক্ষক পুলিচৰ বিৰুদ্ধে আৰক্ষীৰ বিৰুদ্ধে এতিয়া চৰকাৰ বা প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব হেয়া হ'ব লক্ষণীয় আমি হবিস্তাৰে খবৰ তুলি অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ জনাবলৈ চেষ্টা কৰিছো গুৱাহাটী বখিষ্ট আৰক্ষীৰ চৰম বৰ্বৰতা পোহলৈ আহিছে গুৱাহাটীৰ বখিষ্ট আৰক্ষীৰ আৰক্ষীয়ে প্ৰহাৰ কৰি এজন যুৱকৰ ভৰি ভঙাৰ গুৰুতৰ অভিযোগ আৰু নিখা বখিষ্ট আৰক্ষীৰ তিনি বিষয়াই মৰিয়াই ভৰি ভাঙিলে যুৱকজনৰ মৰিয়াই ভৰি ভাঙিছে যুৱকৰ নিখা হুৰাৰ লাগিত বখিষ্ট নৈ গা ধুই আছিল তিনি বিষয়াই হুৰাৰ লাগিত মত্ত হৈ আছিল হুৰা মত্ত হৈ সাধাৰণ যুৱকৰ ওপৰত জপিয়াই পৰিল তিনি বিষয়া যি ঘটনা কেন্দ্ৰ কৰি সাঞ্চল্যৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে যুৱকজনক ইতিমধ্যে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভর্তি কৰা হৈছে ঘটনাৰ উচিত তদন্তৰ দাবী কৰিছে স্থানীয় ৰাইজে আৰু ঘটনা সন্দৰ্ভত তিনি আৰক্ষীৰ বিৰুদ্ধে বখিষ্ট আৰক্ষীৰ থানাত গোচৰ ৰুজু কৰা হৈছে আৰু এই গোচৰৰ ভিত্তিত এতিয়া প্ৰশাসন বা আৰক্ষী কি ব্যৱস্থা গ্ৰহণ কৰিব এই তিনি আৰক্ষীৰ বিৰুদ্ধে চৰম উদ্ভণ্ডালি চৰম অটপালি ৰক্ষক পুলিচক যেহেতু আৰক্ষীক যেহেতু ৰক্ষক বুলি কোৱা হয় সাধাৰণ দৰিদ্ৰ জনসাধাৰণৰ ৰক্ষক বুলি কোৱা হয় আৰক্ষীক আৰু সেই ৰক্ষকে যেতিয়া ভক্ষক হয় বা দানৱী রূপ দেখুৱাই তেনে হলে এই সকল দানৱ ৰূপী আৰক্ষীৰ বিৰুদ্ধে এটা কি ব্যৱস্থা গ্ৰহণ কৰিব আৰু যি সময়ত ডিজিপি জিপি সিংহে চৰকাৰী আৰক্ষীৰ প্ৰশাসনিক বিষয়াৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰি আহিছে জনতাৰ হৈ জনতাৰ কাষত থাকি দুখ দুৰ্দশাৰ হৈতে মিলি যাবলৈ আহ্বান জনাই আহিছে ঠিক সেই সময়তে এই তিনি আৰক্ষীৰ বিৰুদ্ধে যি গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু সেই তিনি আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা সন্দৰ্ভত এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয় নিৰ্মমভাৱে প্ৰহাৰ কৰিছে নিৰ্মমভাৱে প্ৰহাৰ আৰু সমান্তৰালভাৱে প্ৰহাৰ কৰাৰ লগতে ভৰি ভাঙিছে যুৱকজনৰ মৰিয়াই ভৰি ভাঙিছে সুৰামত্ত অৱস্থাত থকা তিনি আৰক্ষী বিষয়াই আৰু মদ্যপান কৰি সুৰাপান কৰি বখিষ্ট নদীত গা ধুই আছিল আৰু তাৰ পাছতে এই যুৱকজনৰ ওপৰত জপিয়াই পৰে তিনি সুৰামত্ত অৱস্থাত থকা আৰক্ষীয়ে আৰু তাৰ পাছতে এই যুৱকজনক নিৰ্মম প্ৰহাৰ কৰে মৰিয়াই ভৰি ভঙা পৰিলক্ষিত হৈছে যুৱকগৰাকীৰ আৰু ঘটনা সন্দৰ্ভত তিনি আৰক্ষীৰ বিৰুদ্ধে বখিষ্ট থানাত ইতিমধ্যে গোচৰ তৰা হৈছে আৰু এই গোচৰ এতিয়া পঞ্জীয়ন কৰিবনে নকৰে গোচৰৰ সন্দৰ্ভত গোচৰৰ ভিত্তিত এই তিনি আৰক্ষীৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব বখিষ্ট আৰক্ষী বা অসম আৰক্ষীয়ে ডিজিপি জিপি সিঙে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় কিন্তু তাৎপৰ্যপূৰ্ণ বিষয়টো হৈছে এইখন অসমতে গুৱাহাটী মহানগৰী স্মাৰ্ট আৰক্ষীৰ তিনি আৰক্ষী বিষয়াই মদ্যপান কৰি সুৰামত্ত অৱস্থাত থাকি এগৰাকী সাধাৰণ যুৱকৰ ওপৰত জপিয়াই পৰিছে আৰু তাৰ পাছতেই মৰিয়াই ভৰি ভাঙিছে গুৰুতৰ অভিযোগ বখিষ্ট আৰক্ষীৰ তিনি আৰক্ষী বিষয়াৰ বিৰুদ্ধে কিছু মন্তব্য আছে আমি সেই মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম আৰু আমি পুনৰবাৰলৈ কৈছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে ঘটনা সন্দৰ্ভত তিনি আৰক্ষীৰ বিৰুদ্ধে বখিষ্ট আৰক্ষীৰ থানাত গোচৰ ৰুজু কৰা হৈছে গুৱাহাটীৰ বখিষ্ট আৰক্ষীৰ চৰম বৰ্বৰতা পোহৰলৈ আহিছে এই বৰ্বৰতা পোহৰলৈ অহাৰ পাছতেই চাঞ্চল্যৰ সৃষ্টি হৈছে বখিষ্ট আৰক্ষীয়ে প্ৰহাৰ কৰি এজন যুৱকৰ ভৰি ভঙাৰ গুৰুতৰ অভিযোগ প্ৰহাৰ কৰিছে গুৰুতৰ প্ৰহাৰ আৰু তাৰ পাছতেই চাঞ্চল্যকৰ যি খবৰ সেই খবৰে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু বখিষ্ট আৰক্ষীৰ থানাত ইতিমধ্যে গোচৰ তৰা হৈছে যুৱকজনৰ তৰফৰ পৰা যিহেতু এগৰাকী যুৱকক সাধাৰণ যুৱকৰ ওপৰত জপিয়াই পৰিছে তিনি সুৰামত্ত অৱস্থাত থকা আৰক্ষী বিষয়া আৰু আৰক্ষী বিষয়াকেইগৰাকীয়ে মদ্যপান কৰি বখিষ্ট নৈত গা ধুই আছিল স্নান কৰি আছিল আৰু তাৰ পাছতেই জপিয়াই পৰে এই যুৱকগৰাকীৰ ওপৰত আৰু যুৱকগৰাকীক নিৰ্মম প্ৰহাৰ কৰাৰ অভিযোগ আৰু সমান্তৰালভাৱে যুৱকগৰাকী ভৰি ভাগিছে আৰক্ষীৰ প্ৰহাৰত যুৱকগৰাকীৰ ভৰি ভগা পৰিলক্ষিত হৈছে যি ঘটনাই কঁপাই গৈছে এতিয়া সমগ্ৰ ৰাজ্য পুনৰবালৈ কৰিছোঁ ৰক্ষকৰ ৰূপত যিহেতু আৰক্ষী সাধাৰণ জনসাধাৰণৰ ৰক্ষা কৰে আৰক্ষীয়ে পুলিচে
আৰু সেই ৰক্ষকে যেতিয়া ভক্ষক বা দানব ৰূপ ধাৰণ কৰে তেতিয়া এই সকল দানব ৰূপী আৰক্ষীৰ বিৰুদ্ধে এটা কি ব্যৱস্থা হ'ব কি শাস্তি হ'ব আৰু তেখেতসকলৰ বিৰুদ্ধে এটা কিবা ব্যৱস্থা গ্ৰহণ কৰি প্ৰশাসনে বা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডিজিপি জিপি সিংহে আৰক্ষী যে এটা ৰাইজৰ কাষত আছে সেয়া স্পষ্ট কৰিবনে আৰু সেই বিশ্বাস পুনৰ ঘূৰাই আনিবনে এটা আৰক্ষীৰ শীৰ্ষ বিষয়াই সেয়া হ'ব লক্ষণীয় যি সময়ত দাবী কৰি অহা আছে অসম আৰক্ষী সদায় ৰাজ্যৰ জনসাধাৰণৰ লগত আছে প্ৰতিটো মুহূৰ্তত প্ৰতিটো ক্ষণত ৰাজ্যবাসীৰ হাতত আছে মুহূৰ্ততে আছে ৰাজ্যবাসী সহায় কৰিব পৰাকৈ অসম আৰক্ষী আছে আৰু ঠিক সেই সময়তেই এনেদৰে ৰক্ষকে এতিয়া দানৱ ৰূপ ধাৰণ কৰিছে সামান্য কথাতে মৰিয়াই সাধাৰণ যুৱকৰ ভৰি ভাঙিছে গতিকে এই বিশ্বাস যিহেতু এতিয়া ম্লান পৰিছে বা এই বিশ্বাস এতিয়া পুনৰ ঘূৰাই আনিব পাৰিবনে ডিজিপি জিপি সিঙে আৰু সমান্তৰালভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেয়া হ'ব লক্ষণীয় মন্তব্য আছে আমি প্ৰথমে মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম হয় সিহঁতে তাতে বোলে মাল খাই কিবা সেই কৰি আছিলে মোৰ ডাঙৰ ল'ৰাটো মানে ডিউটি আছিলে এয়াৰপৰ্টৰ পৰা ভাড়া মাৰি আহোঁতে তাৰ আঢ়েটা বাজিছে তাৰে পিছত বোলে এটা আমাৰ ইয়াৰে আৰু মানে মাথাটো অলপমান তাৰ হেৰি নহয় আৰু সিমান ঠিক নহয় তাক বোলে সি মাৰিছে তাহাঁতে মাৰিছে মাৰাৰ কাৰণে আমাৰ ই বোলে কৈছে যে কিয় মাৰিলে আপুনি তাৰে পিছত বোলে কৈছে যে বোলে আপোনালোকে হেৰি তই কোন হয় ক'ত থাকা ক'ত ঘৰ তোক বোলে মাৰি কিনে পুতি থৈ দিম বোলে ইয়াতে সেনেকৈ কৈছে তাৰে পিছত তেতিয়া সি ফোন কৰি কিনে ভায়েকক মাতিছে ভায়েকে আকৌ মোক মাতিছে কৈছে কি মাহী দাদাক নহয় কোনোবাই দম দিছে বোলে মই আহি আছোঁ ৰ সিহঁতে ওলাই অহাৰ কাৰণে নহয় ময়ো ওলাই আহিলোঁ তাৰে পিছত সিহঁতে ওলাই অহাৰ লগে লগে নহয় সিহঁতে নদীৰ পৰা উঠি আহি কিনে নহয় আগে সিহঁতে মাৰপিট কৰিছে মাৰপিট কৰাৰ কাৰণে মই হাক দিলোঁ যে মাৰপিট কৰিব নালাগে বোলো বুজাবুজি কৰা সেনেকৈ ক'লোঁ কোৱা দেখা পাই কিনে নহয় মোক সেই চিৰিৰ ওপৰৰ পৰা নহয় গতিয়াই কিনে নদীৰ একদম পানীৰ কিনাৰতে পেলাই দিছে মোক তাৰে পিছত মই একোকৈ উপায় নাপাই কিনে নহয় মই আউটপোষ্টত আহিলোঁ আউটপোষ্টত আহি কিনে মই পুলিচ মাতি লৈ গ'লোঁ উঠি যাই থাকোঁতে নহয় আকৌ ল'ৰা এটাই নহয় মোক দুইচৰ মাৰিছে মাৰি কিনে নহয় আকৌ গতিয়াই দিছে নহয় মোক ল'ৰাকেইটা মই চিনি নাপাওঁ আৰ্মি হস্পিটেলত মই গাড়ী চলাওঁ এয়াৰপৰ্টৰ পৰা মই আহিছিলোঁ বোলো 2:40 মই আহি পাইছোঁ গাড়ী ৰাখিছোঁ মই ৰখাৰ লগে লগে গাড়ীৰ পৰা নামিছোঁ সিহঁতে বোলো 6 ল'ৰা আহিছিলে সিহঁতে আহি কিনে মোক সুধিলে ক'ৰ পৰা আহিছ তই মই বোলো এয়াৰপৰ্টৰ পৰা আহিছোঁ বিশ্বাস নকৰা যদি গাড়ীখনত লিখাই আছে চাই লওঁ তাৰপৰা কৈছে বোলে তই ক'ত থাক মই তেতিয়া কৈছে বোলে মোৰ ঘৰ ইয়াতে মই ইয়াতে থাকোঁ তেতিয়া সিহঁতে কৈছে বোলে ইমান ৰাতি কি হেৰি কৰিলি বোলে সেনেকৈ ক'লে তেতিয়া মই ক'লোঁ বোলো মই এয়াৰপৰ্টৰ পৰা আহিছোঁ তেতিয়া সিহঁতে ক'লে বোলে মাৰি কিনে পুতি থৈ দিম তোক বোলে তই বেছি দেখাই আছ নেকি সেনেকৈ ক'লে মই বোলো মই কি ভুল কৰিলোঁ বোলো আপোনালোকক মোক যে মাৰি পুতি থৈ দিব তেতিয়া সেনেকৈ লাগিলে সেনেকৈ লগাৰ পিছত কাজিয়া হ'ল কাজিয়া হোৱাৰ পিছত পুলিচক ফোন কৰিলোঁ মই পুলিচক ফোন মৰা নাই মৃণাল মেধিক ফোন মাৰিছিলোঁ ফোনটো ৰিচিভ নকৰিলে তাৰপিছত তেতিয়া মৃণাল মেধিক পুলিচক জনালে বোলো তেতিয়া সিহঁতে কৈছে বোলো পুলিচ কোন হয় বোলো মাত যা পুলিচ মাতা যি মাত মাতি থাক বোলো তেতিয়া সেনেকৈ সেই হ'ল হোৱাৰ পিছত মাহী আহিলে আমাৰ লগত কাজিয়া লাগিলে মাহী অহাৰ পিছত মাহী আগুৰিব যোৱাতে মাহীক বটিয়া মাৰি কিনে নদীত পেলাই দিলে মই আগুৰিব গ'লোঁ যোৱাৰ পিছত আমাৰ ওপৰত মাৰি আমাক মাৰিছে আৰু সিহঁতে ল'ৰাকেইটা কোন হয় আচলতে ল'ৰাকেইটা ইয়াতে সিহঁতে পুলিচ বুলি কৈছে এতিয়া মই সিহঁতে ড্ৰেছত নাই বোলো চিভিল ড্ৰেছত আৰু সিহঁতে গোটেইকেইটাই মাল খাই আছে মই কৈছোঁ বোলো যদি টেষ্ট কৰা যদি বল বোলো মই মাল খাইছোঁ নে তহঁতে মাল খাইছোঁ বোলো মই কৈছিলোঁ সিহঁতক কেইজন আছিলে টোটেল তেওঁলোক তাত 7-8 আছিলে আৰু আপোনালোকক কাক কাক মাৰিছে মোৰ ভাইটিক বেয়াকৈ মাৰিছে বোলো আৰু সিহঁতে গাড়ীত এখন গাড়ীত উঠাই লৈ কিনে গুচি গৈছে পুলিচ আউটপোষ্টত ইয়াতে ৰাখি থৈছে গাড়ীত আউটপোষ্টৰ পৰা লৈ গৈছে বোলো পুলিচে একো নকৰিলে কাজিয়া লাগিলে তাহাঁতে কিন্তু ভাইটিক আৰু এয়া আছিল মন্তব্য আমি মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিলোঁ সংকটজনক অৱস্থাত যিহেতু চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে যুৱকজনক বশিষ্ঠ আৰক্ষীয়ে এনেদৰে এতিয়া বৰ্বৰতাৰ পৰিচয় দিছে বৰ্বৰতাৰে আক্ৰমণ কৰিছে প্ৰহাৰ কৰিছে এগৰাকী যুৱকক সামান্য কথাতেই এনেদৰে আক্ৰমণ কৰাৰ খবৰ আহিছে গুৰুতৰ অভিযোগ উত্থাপন হৈছে বশিষ্ঠ আৰক্ষীৰ 3 আৰক্ষী বিষয়াৰ বিৰুদ্ধে আৰু মদ্যপান কৰা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে মদ্যপান সুৰাপান কৰি এনেদৰে বশিষ্ঠনৈত গা ধুই আছিল আৰু তাৰ পাছতেই এগৰাকী যুৱকক নিশাৰ ৰখাই উদ্ভণ্ডালিৰে মাৰপিট কৰাৰ অভিযোগ আৰু তাৰ পাছতে মৰিয়াই ভৰি ভঙাৰ গুৰুতৰ অভিযোগ আৰু যিহেতু ইতিমধ্যে চিকিৎসাধীন হৈছে বুলি জানিব পৰা গৈছে যুৱকগৰাকী
আমি সেই দৃশ্যাংশ দেখার চেষ্টা করছো। নিশা হুড়ার রাগীত বশিষ্ঠ নৈত গা ধুই আছে তিনি বিষয়াই, আর তিনি বিষয়া নির্মম প্রহার করেছে, বর্বরতার পরিচয় দিছে, আর তার পাছতে এই কেগুলা আরক্ষী বিষয়ার বিরুদ্ধে এটা কি ব্যবস্থা গ্রহণ করব প্রশাসনে, সেয়া হব লক্ষণীয়। আমি পুনর্বার মন্তব্য আগবহার চেষ্টা করি। যেকটা লড়াই মারিছে নহয় সিহতে তাতে বোলে মাল খাই কিবা হে করে আসলে মো ডর লড়াতে মানে ডিউটি আসলে এয়ারপোর্টর এয়ারপোর্টরপর ভাড়া মারি আহতে তার আর এটা বাজিছে, তারপর বোলে এটা আমার ইয়ারে আর মানে মাথাটো অলমান তার হেৰি নহয় আর সিমান ঠিক নহয় তাক বোলে সি মারিছে তাহাতে মারিছে মার কারণে আমার ই বোলে কৈছে যে কিয় মারিলে আপুনি, তারপর বোলে কৈছে যে বোলে আপনাদেরকে হেৰি তই কোন হয় কত থাকা কত ঘর তোক বোলে মারি কিনে পুতি থই দিম বোলে ইয়াতে হেনেকে কৈছে, তারপর ইটা সি ফোন করে কিনে ভাইয়াকক মাতছে, ভাইয়াকে আকো মোক মাতছে কৈছে কি মাহি দাদাক নহয় কোনোবাই দম দিছে বোলে মই আহি আছো রক, সিহতে ওলাই অহার কারণে নহয় ময়ও ওলাই আহিল, তারপর ইহতে ওলাই অহার লগে নহয় ইহতে নদীর পরে উঠি আহি কিনে নহয় আগে সিহতে মারপিট করেছে, মারপিট করার কারণে মই হাক দিলো যে মারপিট করবো নালাগে বলো বুঝা বুঝি করা হেনেকে কলো, কোয়া দেখা পাই কিনে নহয় মোক সেই চিরের উপরের পর নহয় গতিয়াই কিনে নদীর নদীর একদম পানির কিনারতে পেলাই দিছে মো, তারপর মই একোকে উপায় নাপাই কিনে নহয় মই আউটপোস্টত আহিলো, আউটপোস্টত আহি কিনে মই পুলিশ মাতি লৈ গেলো, উঠি যাই থাকতে নহয় আকো লড়া এটাই নহয় মোক দুইশর মারিছে, মারি কিনে নহয় আকো গতিয়াই দিছে নহয় মোক, লড়াকিটা মই চিনি নাপাও। আর্মি হসপিটালত মই গাড়ি চলাও, এয়ারপোর্টের পর মানে আসছিল বলে 2:40 মানে আহি পাইছো, গাড়ি রাখিছো মই রাখার লগে গাড়িরপর নামিছো, সিহতে বলে 6 লড়া আসছিল সিহতে এইখানে মোক উঠলে কোরপর আহিছ তো মো বলো এয়ারপোর্টের পর আহিছো বিশ্বাস নকরা যদি গাড়িখানত লিখা আছে চাই লো, তারপরে কৈছে বোলে এটা কোথ থাক মানে কৈছে বোলে মোর ঘর ইয়াতে মই ইয়াতে থাকো, এটা সিহতে কৈছে বোলে ইমান রাতে কি হেৰি করলি বোলে হেনে কলে, মো কলো বোলে মই